हेलो गाइस এই পনীৰৰ সবজি হয় हेलो फ्रेंड्स वेलकम टू बैक माय यूट्यूब चैनल किच ब्लॉग आशा কৰিছো আপোনালোকে ভালে আছে ময়ো ভালে আছো যেহেতু আজি এটা ৰেচিপি বনাই আপোনালোকৰ লগত শেয়াৰ কৰিম পনীৰ গাজৰ মটৰ দিয়ে আলু দি বিলাহী দি এটা সিম্পল টাইপৰ ৰেচিপি বনাই শেয়াৰ কৰিম আপোনালোকে মোৰ ভিডিঅ'খিনি কেঁচা মটৰ গুছাই কেনে অলপ উতলাই লৈছো গাজৰখিনি ৰুকি লৈছো এয়া পনীৰ মছলা আনিছো পনীৰ মানে মেগী মছলা এটো দি কেনে খাবলে বহুতে টেষ্ট লাগে ইয়া আদা নহৰু এটা পিয়াজ পিছি লগতে দিম দি কৰি তাতে এতিয়া জিৰা গৰম মছলা গুটেখিনি এক লগত দিম গুটেখিনি দিয়া হৈ গল এতিয়া তাতে জিৰা এড কৰিম জলকীয়া গুড়া এড কৰিম আৰু আপোনাৰ এইখিনি পিয়াজ এটা দি কেনে পেষ্ট কৰিম সো এটা পেষ্ট হৈ গল এতিয়া আমি কেৰাহী পাতিছো তেজপাত পনীৰখিনি বাহিৰৰ পৰা আনিছো যেহেতু অলপ ধুই ললে ভাল লাগে খাবলে নহলে বহুতে লেটৰা লাগি থাকে সেইকাৰণে আমি একবাৰ ধুই লৈছো ধুই কেনে পনীৰখিনি এটা বাচনত লৈ লম এতিয়া পনীৰখিনি এতিয়া কাটি গুটেখিনি এটা বাচনত কাটি লোৱা হৈ গল এটা কেৰাহীত তেল দিম আলুখিনি তাতে ভাজি লম ভাজা হোৱাৰ পিছত অলপ ৰঙচুৱা যেতিয়া হ'ব তাৰে মাজতে তেজপাত আৰু গৰম মছলাখিনি দি দিম তেতিয়ালে বিলাহীখিনি কাটি লওঁ বিলাহীখিনিৰ মাজৰ এইখিনি নিদু কিয়কি এয়া খালে মাজৰ এটো খালে গ্যাস হয় সেইকাৰণে আমি নেখাও আমি পেলাই দিও এতিয়া এই ভাজা হৈ গল অলপ ৰঙচুৱা হৈ গল এটা তেজপাতখিনি মাজতে দি দিলু তেলৰ মাজত এতিয়া কি কয় পাঁচফোৰণো দিলু গুটেখিনি দি অকমান ৰঙচুৱা হ'ব দিছো সো ৰঙচুৱা হৈ গল এতিয়া আমি তাতে এতিয়া মছলাখিনি দিম অলপ লৰাই লম অকমান সময় লৰাই তাৰ পিছত আপোনাৰ হালদি দিম নিমখ দিম আকৌ অকন লৰাই দিম এতিয়া তাতে বিলাহীখিনি যে আমি কাটি থৈছিলো আৰু কুচি কুচিকে কাটি দিম এতিয়া তেতিয়াহে এটো খাবলে টেষ্ট লাগিব সো কাটা হৈ গল এতিয়া অলপ লৰাই লৈছো এতিয়া মটৰখিনি সিজাই কেনে থৈছিলো সেইখিনি এতিয়া দি দিম দি কেনে আৰু অকন ফ্ৰাই কৰিম তাৰপিছত অলপ লৰাই লম এতিয়া বাটাৰ আনি থৈছো এটো বাটাৰ তাৰে অকমান ৰাখি গুটেখিনি দি দিম বাটাৰটো দিলে সোৱাদটো বেলেগ টেষ্ট হয় সো সবজিৰ লগতে বাটাৰটো লৰাই দিম তেতিয়া এটো গলি যাব এতিয়া গাজৰখিনি তাতে ৰুকা গাজৰখিনি দি দিম পিহনাত মাৰি থৈছিলো এতিয়া গুটেখিনি একেলগত ভাজি লম ভাজা হৈ গল এতিয়া আমি তাতে পানী এড কৰি দিম মছলা পানীখিনি এড কৰি এতিয়া আমি মেগী মছলাখিনি তাতে ঢালি দিম তাৰ পিছে অকন মানে উতল আহাৰ লগে লগে পনীৰখিনি তাতে ঢালি দিম
অকণমান ঘি এড কৰি দিম। এয়া ঘি সৰু বৈয়াম এটাক লৈ আহিছিলোঁ,